তুস্মিন শর্মা আজি গণৰাজ্য দিবসৰ দিনা ভাৰতৰ এটা প্ৰান্তত জাতীয় পতাকা উত্তোলনত বাধা দিয়া হল কেৱল বাধা দিয়াই নহয় জাতীয় পতাকা উত্তোলন কৰিবলৈ যোৱা লোকসকলক আনকি এইদৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে আমি কৈ থলো এই দৃশ্য কিন্তু কাশ্মীৰৰ নহয় তেন্তে ভাৰতৰ কোনটো প্ৰান্তত কোট জাতীয় পতাকা উত্তোলনত বাধা দিয়া হল ভাৰততে জাতীয় পতাকা উত্তোলনত বাধা কিয় জাতীয় পতাকা উত্তোলন কৰিবলৈ যোৱা লোকসকলক গ্ৰেপ্তাৰ কৰা আৰক্ষী সুসৰাই বগৰাই লৈ যায় জিন্না চক্ৰত থকা জিন্না টাৱাৰত জাতীয় পতাকা উত্তোলনৰ চেষ্টা চলোৱা হৈছিল জিন্না টাৱাৰত কিন্তু ভাৰততে থকা জিন্না টাৱাৰত জাতীয় পতাকা উত্তোলনত বাধা দিয়া হয় আনকি পুলিচ মাতি গ্ৰেপ্তাৰ কৰা হয় হিন্দু বাহিনীৰ সদস্য অন্ধ্ৰপ্ৰদেশৰ গুণ্টুৰত এই ঘটনা সংঘটিত হৈছে নবাবৰ দেশৰ জিন্না টাৱাৰত জাতীয় পতাকা আঁৰিবলৈ গৈ গ্ৰেপ্তাৰ হৈছে ইপিনে কাশ্মীৰৰ লাল চকত উত্তোলন কৰা হয় জাতীয় পতাকা কিন্তু অন্ধ্ৰপ্ৰদেশত জিন্না টাৱাৰত সেয়া সম্ভৱ নহ'ল এই দৃশ্যটো চাওক এই ভাৰত মাতা কি জয় ধ্বনি দিয়া হৈছে অন্ধ্ৰপ্ৰদেশৰ যিটো জিন্না চক্ৰ বুলি কোৱা হয় জিন্না চাৰ্কুল সেই জিন্না চাৰ্কুলত আছে এটা জিন্না টাৱাৰ সেই জিন্না টাৱাৰত জাতীয় পতাকা উত্তোলনৰ চেষ্টা চলোৱা হৈছিল কিন্তু জিন্না টাৱাৰত জাতীয় পতাকা উত্তোলন কৰিব হেনো নোৱাৰে আইন আছে হেনো জিন্না টাৱাৰত জাতীয় পতাকা উত্তোলন কৰিব নোৱাৰে দেশৰ এনেকুৱা এটা প্ৰান্ত আছে য'ত জাতীয় পতাকা উত্তোলন কৰিব নোৱাৰে নাবাবৰ দেশৰ জিন্না টাৱাৰত জাতীয় পতাকা উত্তোলন কৰিব যোৱাৰ বাবে আৰক্ষীয়ে লাঠিচাৰ্জ কৰিছে সুচৰাই বগৰাই লৈ গৈছে গ্ৰেপ্তাৰ কৰা হৈছে আৰু ইয়াৰ পিছতে সমালোচিত হৈছে ইতিমধ্যে অন্ধ্ৰপ্ৰদেশ চৰকাৰ এই ভাৰত মাতাক কি জয় ধ্বনি দিয়া হৈছে আমাৰ এটা মন্তব্য আছে মন্তব্য শুনাইছো It is a very unfortunate incident today happened in Guntur of Andhra Pradesh on the Republic Day. A Hindu Wahini activist initially informed local SP that I am going to hoist Indian national flag on Jinnah Tower. The initial question is what is the relevance of the name Jinnah Tower? And Bharatiya Janata Party State President Somuvir Raju ji and National Secretary Satya Kumar ji, they demanded that the name of Jinnah should be removed and name of Bharat Ratna APJ Abdul Kalam ji can be given to that tower. But Jagan Mohan Reddy Garu, his appeasement policy, appeasement of minorities, it has reached to an extent that a person who tried to hoist Indian tricolor on the Republic Day He was beaten, he was not allowed to hoist the flag on Jinnah Tower. What is happening in Andhra Pradesh? Bharatiya Janata Party is not going to tolerate. We will go again on agitation and we will not stop unless and until the name of Jinnah Tower is changed to Dr. APJ Abdul Kalam Tower. It is... Ipina Lal Chokot, Kashmira Lal Chokot, as you have gone away, you will get your photo. সেই দৃশ্য আমাৰ হাতত আছে এয়া কাশ্মীৰৰ লাল চকত জাতীয় পতাকা উত্তোলন কৰা দৃশ্য আৰ্টিকল 370 বাতিল কৰাৰ পিছৰ পৰাই সলনি হৈছে কাশ্মীৰৰ পৰিৱেশ কোনোদিন কল্পনা কৰিব নোৱাৰা এটা দৃশ্য লাল চকত জাতীয় পতাকা উত্তোলনত আগতে সমস্যা আছিলে কিন্তু এবাৰ লাল চকত জাতীয় পতাকা উত্তোলন কৰা হয় আৰু সেই ধুনীয়া দৃশ্য আমি কাশ্মীৰৰ পৰা দেখুৱাইছোঁ আপোনালোকক এফালে অন্ধ্ৰপ্ৰদেশত জাতীয় পতাকা উত্তোলনত বাধা দিয়া হৈছে জিন্না টাৱাৰত জাতীয় পতাকা কিয় উত্তোলন কৰা হৈছে বিজেপিয়ে প্ৰশ্ন কৰিছে যে জিন্নাৰ নামত টাৱাৰ কিয় আছে এ পি জে আব্দুল কালামৰ নামত দিয়ক জিন্না টাৱাৰত জাতীয় পতাকা উত্তোলন কিয় কৰিব নোৱাৰিব এই প্ৰশ্ন বিজেপি কৰিছে আৰু আনফালে লাল চকত কাশ্মীৰৰ
সগৌরবরে উড়িছে আমার গৌরব তিরঙ্গাখনি।